আপোনাৰ সৈতে সংযুক্ত হৈছো মন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মার যে আহ্বান, এই আহ্বানের প্রতি কিদরে সঁহাৰি জনাইছে শ্মশান আর কবরস্থান সমিতি? আপনি বর্তমান ভূতনাথ শ্মশানত উপস্থিত আছে, কিদরে সহযোগিতা করব এই বিষয়ে কি জানাব? নিশ্চিত রূপত ঋতুপর্ণা, স্বাস্থ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা যে আহ্বান জানাইছিল সেই আহ্বানের প্রতি ভূতনাথ শ্মশান কমিটির কি প্রতিক্রিয়া সেই জানিবৰ বাবে আমি ভূতনাথ শ্মশানত আহি উপস্থিত হয়েছো। স্বাস্থ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা যে আহ্বান জানাইছিল যে ভূতনাথ হোক নবগ্রহ হোক সকলোতে এটা আছুতিয়া কোভিড যে আক্রান্ত রোগীর মৃত্যু হয় তেওঁলোকৰ বাবে চিতা বা ব্যবস্থা এটা করার কথা কৈছিল। গতিকে স্বাস্থ্যমন্ত্রীর আহ্বানের প্রতি আপনাদের কি কব? তেখেতৰ আহ্বানের প্রতি আমি আমার সমর্থন আছে, কিন্তু ভূতনাথ শ্মশানত ইমান স্পেস নাই যে আপোনাৰ এখন মানে চিতা এখন মানে এক্সট্ৰাকৈ ৰাখি দিম, কাৰণ এখন চাৰিখন চিতা আছে। তো এভাৰেজ আমাৰ 15 আহে বডি, যে এভাৰেজ 15 আহিলে এখন চিতা যদি ৰাখিব লগা হয় তো বাকী যিটো ডেড বডি আহে বহুত ক্ৰিমেশ্যনত বহুত অসুবিধা হয় আহি গ'লে। ঠাই ইয়াত থোৱা হয় তেতিয়াহ'লে হয় নিশ্চয় ঠাই যদি তেখেতে চাই দিব পাৰে তেতিয়া নিশ্চয় সেইটো আমি আগবাঢ়ি আহিম। আৰু দেখিছোঁ ইয়াত ঠাইও আছে আপোনালোকৰ, নাই সেইটোৱে সেইটো একচুৱেলি আপোনাৰ এই এই চিলড্ৰেন গ্ৰাউণ্ড হয়, এইটো চিলড্ৰেন ক্ৰিমেশ্যন গ্ৰাউণ্ড হয়। তো ইমান ইমান নহয়, ইমানখিনি স্পেচ ইয়াত নাই, তো স্পেচ যদি আছে তেনেকুৱা জেগাত যদি উলিয়াব পাৰে তেতিয়া আমাক অসুবিধা কোনো নাই। মানে স্বাস্থ্যমন্ত্ৰীগৰাকী স্পষ্টভাৱে কৈছে যে তেখেতে নিজেই লাগিলেই তেখেতে এই অন্ত্যেষ্টিক্ৰিয়া কাৰ্যত তেখেত অংশগ্ৰহণ কৰিব, এটা দেশৰ বাবে এটা বাৰ্তা যাব। গতিকে নিশ্চয় নিশ্চয় তেখেতক আমি এই ক্ষেত্ৰত বহুত মানে মানে আশীৰ্বাদ দিছোঁ আৰু তেখেতে আকৌ ভগৱানে কৰক তেখেতে আৰু গোটেই বছৰ জীয়াই থাকক, আমাৰ আশীৰ্বাদ পাওক তেখেতে। তেখেতে বহুত বহুত ভাল কাম কৰিছে, তেখেতলৈ আমি আছোঁ। কিন্তু এই ক্ষেত্ৰত এতিয়া স্পেচটোৰ ক্ষেত্ৰত আমি এইটো ক'ব নোৱাৰোঁ, এতিয়া বেলেগ ক্ৰিমেশ্যন বডি আহিলে তো আমি কেনেকৈ শিক্ষা এইটো শিক্ষাখিনিও আমাক লাগিব। এভাৰেজ 15 কৰিলে আপোনাক চিন্তা আছে চিন্তা চাৰিখন, তাৰ আপোনাৰ এই কোভিড-19 আহিলে তো আপোনাৰ স্পেচটো আপোনাৰ বহুত আগতে ৰাখি থ'বগৈ লাগিব। চ' সেইভাগে অসুবিধা হয় যে স্পেচ উলিয়াব পাৰে তেতিয়া নিশ্চয় মচুৰ কাম এইটো। গতিকে আপোনালোকে ৱেলকাম কৰিছে। হয় হয় হয়, ঋতুপর্ণা, এয়া আসলে ভূতনাথ শ্মশান কমিটি কর্তৃপক্ষ আর তেখেতকলে স্বাস্থ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা যে আহ্বান জানাইছিল সেই আহ্বানের প্রতি তেখেতকলে পূর্ণ সমর্থন তেওঁলোকে আগবাব বলে ইতিমধ্যে স্পষ্ট কৈছে। আর প্রয়োজন যদি সরকার বিচারে তেতিয়াহলে ভূতনাথত যি অবশিষ্ট ঠাই আছে সেই ঠাইসমূহ যদি মেরামতি করা হয়, ঠাইসমূহত যদি ব্যবস্থা করা হয় তেতিয়াহলে তেওঁলোকে পূর্ণ সমর্থন আগবাব বলে ইতিমধ্যে স্পষ্টভাবে উল্লেখ করেছে। আর এই ক্ষেত্রত তেওঁলোকে স্বাস্থ্যমন্ত্রীগৰাকী যি পদক্ষেপ সেই পদক্ষেপের বাবে তেখেতকলে ধন্যবাদ তথা কৃতজ্ঞতা জ্ঞাপন কৰিছে। যিহেতু ভূতনাথ শ্মশানত চাৰিখনকৈ চিতা আছে আৰু তেনেস্থলত যদি কোভিড আক্ৰান্ত ৰোগী যদি মৃত্যু হয় সেইসকল লোকক যদি ইয়াত লৈ অনা হয়, অন্ত্যেষ্টিক্ৰিয়া সম্পন্ন কৰা হয় তেতিয়াহ'লে তেখেতসকলে সমৰ্থন জনাব বুলি ইতিমধ্যে উল্লেখ কৰিছে। এয়া হৈছে ভূতনাথ শ্মশান কমিটিৰ ৰোগী যিসকলৰ মৃত্যু হৈছে তেওঁলোকক অনা হয়, বাধা আৰোপ কৰে আচলতে। কিন্তু এইবাৰ আচলতে স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে নিজে আহ্বান জনাইছে যে তেওঁলোকে সহযোগিতা কৰিব লাগে, যিসকল শ্মশান আৰু কবৰস্থান সমিতি আছে তেওঁলোকে সহযোগিতা কৰিব লাগে আৰু দেশলৈ এক বাৰ্তা প্ৰেৰণ হ'ব আৰু দেশে আচলতে এক উদাহৰণ দাঙি ধৰিব পাৰিব দেশৰ সন্মুখত অসমে। গতিকে এই বিষয়ে তেওঁলোকে কি ক'ব, তেওঁলোকে কি ধৰণৰ সহযোগিতা ক'ব? বিভিন্ন সময় দেখিবলৈ পোৱা গৈছে কিন্তু বাধা আৰোপ কৰা হয় আৰু বিভিন্ন আচলতে উত্তেজনাপূৰ্ণ পৰিস্থিতিৰ সৃষ্টি হয় যিসময় সত্ৰৰ বাবে অনা হয় মৃতদেহ। হয়, এই সকলোবোৰ জানিব আমি চেষ্টা কৰিম। শ্মশান কমিটিৰ বিষয়ববীয়াসকল আছে, স্বাস্থ্যমন্ত্ৰী যিটো আহ্বান জনাইছে এটা দেশৰ বাবে এটা বাৰ্তা যাব, গতিকে কি আপোনালোকৰ কি আহ্বান হ'ব? তেওঁ যি কথাটো কৈছে আমি শুনিছোঁৱেই আৰু তেওঁৰ কথাটো আমি নাকাটো। হা, আমাৰ এতিয়াতো চৌকাটো দিব নোৱাৰিম, হা চৌকাটো দিব নোৱাৰিম। এটা মানে সহায় কৰিব পাৰিম কি, আমাৰ ইয়াতে জাগা মানে আপোনাৰ কি কয় কেঁচুৱাবিলাকত থোৱাৰ কাৰণে আমাৰ ইয়াতে জাগা আছে। হা, সেইটো জাগাটো অকণমান বেয়া হৈ আছে, সেইটো জাগা যদি ঠিক ঠাক কৰি দিয়ে। আপুনি লাইভ দেখাই আছে? হয় লাইভ লাইভ হৈ আছে, আপুনি কৈ যাব পাৰে। গতিকে তেখেতে কৈছে যে অন্ত্যেষ্টিক্ৰিয়াত যদি প্ৰয়োজন হয় স্বাস্থ্যমন্ত্ৰীগৰাকী তেখেতেও নিজে উপস্থিত থাকিব, কোনো ভয়ৰ কথা আহি নপৰে। গতিকে কি ক'ব আপুনি, আমাৰ এইটো জাগা যদি ঠিক ঠাক কৰি দিয়ে তেওঁ চৰকাৰে তেতিয়াহ'লে ইয়াতে ডিছপ'জ কৰি থ'ব পাৰিব। হয়, হা, ডিছপ'জ কৰাৰ লগে লগে মানে বস্তুটো আপোনাৰ 3 মাহ মূৰে মানে খতম হৈ যাব। গতিকে আপোনালোকে পূৰ্ণ সমৰ্থন আগবঢ়াব, ইয়াৰ পৰা দেখাই দিব পাৰিব। হয় হয়, ইয়াতে আপোনাৰ এই গেটটো দেখাই দিব। হয় হয়, এই চিলড্ৰেন গেভিয়াৰ মাৰা আছে, এইটো আমাৰ মানে জাগাটো অকণমান বেয়া হৈ আছে। হা, কিমান ঠাই আছে ইয়াত?
ইয়াত আছে আপোনাৰ মোটামুটি এক ডেৰ কথা মানে হ'ব আগতো বেছি আছিল এতিয়া কমি গ'ল এইটো জেগাত যদি ইয়াৰ পৰা যদি ঠিক ঠাক কৰি দিয়ে গ্ৰিল চিলিল চাৰো পিনে বাউণ্ডি যদি মাৰি দিয়ে গেট বনাই দিয়ে তেতিয়াহ'লে কৰিব পাৰিব গতিকে স্বাস্থ্যমন্ত্ৰী যিটো আহ্বান সেই আহ্বান আপোনালোকে সমৰ্থন আগবঢ়াইছে অঁ এইটো আমি সেইটো জেগাই মানে দিব পাৰিম বেলেগ বেলেগ একো সহায় কৰিব নোৱাৰিম বেলেগ একো কৰিব নোৱাৰিম আৰু ইয়াতে মানে কেঁচুৱা থোৱাৰ কাৰণে বনাইছিলে আৰু জি এম চিৰ পৰা যি পষ্টমৰ্টম ডেড বডিকেইটা আহে আননন ডেড বডি তেওঁৰ কাৰণে আমি ইয়াতে জেগাটো ৰাখিছোঁ সেইটো গতিকে বিশেষ অসুবিধা নহ'ব আপোনালোকৰ এইখিনি যদি ঠাই দিয়া হয় তেখেত যদি আগবাঢ়ি আহে তেতিয়া বিশেষ অসুবিধা হ'ব নাই তেখেত নিজৰ উপস্থিত থাকিম বুলি যেতিয়া কৈছে নিশ্চয় তেখেতক আমি সহায় কৰিম গতিকে আপোনালোকৰ অলপ সাহস আহিছে যিহেতু তেখেতে স্পষ্টভাৱে কৈছে যে অন্ত্যেষ্টিক্ৰিয়া যদি সম্পন্ন কৰা হয় সেই সময়ত কোনোবা ক'ভিড ৰোগী মৃত্যু হ'লে সেই প্ৰক্ৰিয়াত তেখেতে প্ৰয়োজন হ'লে থাকিব বুলি কৈছে কিন্তু সেইটো সেইটো সেইটোৰ ওপৰত এটা কথা মই ক'ম ক'ভিড পেচেণ্ট এতিয়া যদি যোনদিনাখন পুতিবৰ কাৰণে আহে তাৰপিছততো পাব্লিকে গম পাব ৰাইজে গম পাব ৰাইজে সেইটো কথাটো মানে মানিব লাগিব ভয়টো মানে মিটাব লাগিব ভয়টো অলপ কম ৰাখিব লাগিব যদি চৰকাৰে কৈছে মৰাৰ পিছত বীজনটো নাথাকে সেই কথাটো মানিব লাগিব ৰাইজে হয় বিকাশ আৰু এটা কথা মন্ত্ৰীগৰাকীয়ে উল্লেখ কৰিছিল যে আচলতে অন্ত্যেষ্টিক্ৰিয়া সম্পন্ন হোৱাৰ পিছত কৰোণাৰ আতংক নাথাকে বা বীজাণু নাথাকে সেই বিষয়েও তেওঁ উল্লেখ কৰিছে গতিকে তাৰ পিছত কোনো ভয়ৰ কাৰণ নাই এই বিষয়ে তেওঁলোকে কি ক'ব বিচাৰিব যিহেতু সকলো আতংকিত হৈ থাকে যে যি সময়ত সৎকাৰ কৰা হয় সেই সময়ত হয়তো বীজাণু থাকি যায় গতিকে কোনো লোক সংক্ৰমিত হ'ব পাৰে কিন্তু স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে নিজে উল্লেখ কৰিছে যে কোনো ভয়ৰ কাৰণ নাই কাৰণ সৎকাৰ কৰাৰ পিছত এই শংকা নাথাকে আতংক নাথাকে হয় হয় এই বিষয় সন্দৰ্ভত মই জানিবলৈ চেষ্টা কৰিম যিহেতু কোনো বীজাণু নাথাকে বুলি স্বাস্থ্যমন্ত্ৰীগৰাকী কৈছে গতিকে কোনো ধৰণৰ ভয় খাব লগা নাই এতিয়া ভয় মানে এতিয়া পাব্লিকে ভয় কৰি আছেতো আৰু চৰকাৰে যিটো সহায় বিচাৰিছে চৰকাৰক আমি সেইটোৱে সহায় কৰিব পাৰিম এতিয়া চৌকা আমি দিব নোৱাৰিম আমাৰ ইয়াতে জাখা মানে বহুত ঠেকা ঠেকি মানে চৌকাটো মানে লগতে আছে একলগত আছে চাৰিখন আছে লগতে আছে তাৰ বাহিৰে আমি সেইটো সহায় কৰিব পাৰিম আপোনাৰ ডিছপ'জ কৰাটোহে দিব পাৰিম যদি ঠিক ঠাক কৰি দিয়ে জাগাটো তাৰপিছত মানে যেতিয়া ইয়াত অন্ত্যেষ্টিক্ৰিয়া সম্পন্ন কৰা হয় তাৰপিছত কোনো ধৰণৰ বীজাণু নাথাকে বুলি কৈছে গতিকে ভয় চিন্তা কোনো কাৰণ নাই হয় এইটো ভালে কথা এইটো খবৰটো শুনি ভালে পাইছোঁ যদি তেনেকুৱা হয় সেইটো ভালে কথা এইটো সকলো কোনো নিবিচাৰে যে সংক্ৰমণ হওক আমি বহু ঠাইত দেখিবলৈ পাইছোঁ যে এই মৃতকৰ সৎকাৰ কৰাৰ ক্ষেত্ৰত পৰিয়ালৰ লোকে যথেষ্ট অসুবিধা সন্মুখীন হৈছে সেইসকল পৰিয়ালৰ কথাও আপোনালোকে চিন্তা কৰিব লাগিব তেওঁলোকৰ পৰিয়ালৰ এটা যিটো মানসিক তেওঁলোকে অশান্তি পায় গতিকে সকলো দিশ আপোনাৰ হয় হয় এইটো কথা হ'ল যে আপোনাৰ ক'ভিড 19 যেতিয়া ফাৰ্ষ্ট ষ্টাৰ্টিং হৈছিল আৰম্ভ হৈছিল তেতিয়া আপোনাৰ ঘৰৰ মানুহ আহিব নোৱাৰে বডি চাবলৈ এতিয়া কেনেকুৱা এইটো হ'ল এইটো বিশেষ নাজানো যে তেখেত কেমিশ্যন কৰাৰ পিছত যে স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই তেওঁলোকে সহযোগিতা আগবঢ়াব বুলি ইতিমধ্যে জনাইছে।